আজি বিশ্ব পরিবেশ দিবস 1973 চনৰ পৰাই 5 জুন তাৰিখে বিশ্ব পরিবেশ দিবস পালন কৰি আহিছে আজি সমগ্র অসমতে বিশ্ব পরিবেশ দিবস পালন কৰিছে প্ৰতিখন বিদ্যালয় মহাবিদ্যালয় সরকারি বেচৰকাৰী হওক প্ৰতিটো অনুষ্ঠানতে এই বৃক্ষৰোপণ আয়োজন কৰিছে সেই অনুযায়ী আজি গীতানগৰ হাইস্কুলতো বৃক্ষৰোপণ আয়োজন কৰিছে বিশ্ব পরিবেশ দিবস উপলক্ষে লগতে তেওঁলোকে বিভিন্ন ধৰণৰ কুইজ কম্পিটিশন বাতৰনাট বিভিন্ন ধৰণৰ অনুষ্ঠান আয়োজন কৰিছে এই বিশ্ব পরিবেশ দিবস উপলক্ষে আজি গীতানগৰ হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত আমি উপস্থিত হৈছোঁ আমি বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন বিশ্ব গছপুলি ৰোৱাৰ উপৰি অঞ্চল প্ৰত্যেক দিনে একোটা গছপুলি ৰোৱাৰ আমাৰ প্ৰতিজনৰ কৰ্তব্য যিটো উষ্ণতা হাৰত দৈনিক 30 ডিগ্ৰীৰ পৰা চেলচিয়াছ 30 ডিগ্ৰী হৈ আহিছে যাৰ ফলত বিভিন্ন ধৰণৰ উত্তাপ্ত ছাত্ৰ ছাত্ৰীবোৰ বিদ্যালয় আহিব নোৱাৰা হৈছে আজিৰ পৰা প্ৰশাসনে নিৰ্দেশ অনুযায়ী 7:30ৰ পৰা যি প্ৰশাসনে নিৰ্দেশ দিছে পাঠদানৰ কাৰ্যসূচী নিৰ্দেশ দিছে তেওঁলোক ধন্যবাদ জনাইছে শিক্ষক শিক্ষয়িত্ৰীসকলৰ ফালৰ পৰা সেই উপলক্ষে আজি বিশ্ব পৰিৱেশ দিনৰ পৰাই তেওঁলোকে আৰম্ভ কৰিছে গছপুলি ৰোৱাৰ কাৰণে আমাৰ মাজত আছে গীতানগৰ হাইস্কুলৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউ তেখেতৰ এই বিশ্ব পৰিৱেশ দিৱস উপলক্ষে কেনেধৰণৰ কাৰ্যসূচী হাতত লৈছে সম্পৰ্কে আমি জানো হওক বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আমি প্ৰায় এসপ্তাহ জুৰিয়ে কাৰ্যসূচী লৈ আছোঁ চিত্ৰাংকন প্ৰতিযোগিতা ৰচনা প্ৰতিযোগিতা কোনোবা দিনাখন এতিয়া বাটৰনাট হ'ব অলপ পিছত আৰু গছপুলি ৰোপণ ইতিমধ্যে প্ৰায় 10ডালমান গছপুলি আমাৰ ৰোৱা হৈছে আৰু বিশেষকৈ ল'ৰা ছোৱালীৰ মাজতে সজাগতা অনাৰ কাৰণে চেষ্টা কৰা হৈছে বিভিন্ন ধৰণৰ আলোচনা ইত্যাদিৰ দ্বাৰা কুইজ প্ৰতিযোগিতা হৈছে ৱৰ্কশ্বপ হৈছে ৱৰ্কশ্বপত আমাৰ প্লাষ্টিক পেলনীয়া প্লাষ্টিকৰ পৰা কেনেকৈ এটা নতুন ব্যৱহাৰযোগ্য মানে বস্তু বনাব পাৰি ঢাৰি বনোৱা হৈছে হেৰিৰ পৰা মূৰা বনোৱা হৈছে ইত্যাদি এইবিলাক ৱৰ্কশ্বপত শিকোৱা হৈছে ল'ৰা ছোৱালীক আমাৰ মাজত আছে আৰু কেইগৰাকীমান বাইদেউ তেওঁলোকৰ বিষয়ে আমি তেওঁলোকৰ মতামত জানো আহক আজি বিশ্ব পৰিৱেশ দিৱস পালন কৰিবলৈ আমি আটাই লগ হৈছোঁ ছাত্ৰ ছাত্ৰীৰ মাজত যথেষ্ট উৎসুকতা দেখি আমাৰ খুব ভাল লাগিছে কাৰণ আজি আমি এসপ্তাহৰ পৰাই এই কামখিনি চলাই আছিলোঁ স্কুলত তেওঁলোকে ল'ৰা ছোৱালীয়ে নিজেই ফল মূল বিভিন্ন ধৰণৰ গছপুলি আনি পেলাই স্কুলত ৰোৱাৰ কাৰণে আগ্ৰহী আৰু আনি পেলাই ৰাতিপুৱাই আমাক জমা দিয়েহি তাৰপিছত আমি এইকেইদিন অলপ অলপকৈ তেনেকৈ সময় মিলাই পেলাই কামখিনি আগবঢ়াই নিছোঁ লগতে আমাৰ প্ৰতিযোগিতাসমূহো চৰকাৰী নিৰ্দেশত আমাক যিখিনি কৰিবলৈ দিছিলে চিত্ৰাংকন প্ৰতিযোগিতা তাৰপিছত পেলনীয়া সামগ্ৰীবিলাকৰ প্লাষ্টিকৰ পৰা আমি স্কুলত বহুদিনৰ পৰাই কৰি আছিলোঁ পেলনীয়া বটলবিলাকৰ পৰা আমি কেনেকৈ কি কৰিব পাৰোঁ বা প্লাষ্টিকৰ পৰা কি কৰিব পাৰোঁ এনেকুৱা ধৰণৰ আমাৰ প্ৰজেক্ট চলিয়ে আছিলে স্কুলত তাৰোপৰি এইবাৰ মানে বিশেষকৈ দিয়াৰ কাৰণে আমাৰ ল'ৰা ছোৱালীখিনিক আমি ঢাৰি বনাবলৈ এই যে পেকিঙত যিবিলাক আচলতে হেৰি আহে ফিটা প্লাষ্টিকৰ যিবিলাক ফিটা আহে তাৰ পৰা আমি ঢাৰি বনোৱাটো এইবাৰ মানে ল'ৰা ছোৱালীক শিকাইছোঁ আৰু তেওঁলোকে মানে বিৰাট আগ্ৰহেৰে সেইখিনি বনাবও পাৰিছে খুব সুন্দৰ হৈছে বনোৱাখিনি গতিকে সেইটো এটা আমাৰ ভাল কামত আহিব বুলি ভাবিছোঁ স্কুলত বহিবলৈ সৰু সৰু কঠ বনাব পাৰিব বুলি ভাবিছোঁ তাৰপিছত আজি আমাৰ এতিয়া বাটৰনাট আছে বাটৰনাটত সকলো ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰিছে মানে অংশগ্ৰহণকাৰীৰ লগত আকৌ চাবলৈও ল'ৰা ছোৱালীখিনি আহিছে যদিও আজি বন্ধৰ দিন আছিল কিন্তু ল'ৰা ছোৱালী গোটেইখিনি আহিছে ভাল লাগিছে সেইটো কাৰণে